আৰু প্ৰত্যেক সময়ৰ পিছতেই অসমৰ বিহু জগতৰ জনপ্ৰিয় বিহু শিল্পী খগেন্দ্ৰ ডাঙৰীয়াই আজি তিনিদিনীয়া কাৰ্যসূচী মুকলি কৰিব। আৰু লগে লগে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী মানস ৰবী, দেৱজিৎ বৰা, জনপ্ৰিয় অভিনেত্ৰী অমৃতা গগৈ আদি অনুষ্ঠান আপোনালোকে উপভোগ কৰিব পাব। ৰংঘৰ ঢাকুৰি দেৱী আপোনালোকে দেখিবলৈ পাইছে দা ডাঙৰীয়া সহিতে প্ৰতীকী স্বৰ্গদেউ ৰংঘৰ বাকৰিলৈ আগবাঢ়ি আছে। ৰংঘৰ বাকৰিত আসনত উপৱিষ্ট হোৱাৰ পিছতে ৰাইজক সম্বোধি বিহু উদযাপন কৰিবলৈ আজ্ঞা প্ৰদান কৰিব আৰু লগে লগে তিনিযোৰা আজি বিহু কাৰ্যসূচী আৰম্ভ হ'ব। আমাৰ দীঘলীয়া অভিনেত্ৰী নাচনী অমৃতা গগৈ নাচনা চলাই Thank you.
Yeah.
Hey,